লাহে লাহে সরকারি চাকরি এতিয়া আমি কন্ডিশন এটা দিব গৈ আছো যে অসমীয়া জানাটো বাধ্যতামূলক যদি অসমীয়াটো নপঢ়ে ইয়ার নন অসমীয়া লড়া ছোৱালী খেনিয়ে চাকরি লব নোৱাৰিব তেনেকে মূল লড়া ছোৱালীৰ অসমীয়া সাবজেক্ট নাই বাহিৰত পঢ়ি আছে কেতিয়াও অসমত চাকরি কৰিব নোৱাৰিব অসমীয়া হলেও নোৱাৰিব অসমত চাকরি কৰিবলৈ জানিব লাগিব অসমীয়া অসমীয়া নজনা অসমীয়া নপঢ়া কোনো শিক্ষার্থীয়ে অসমত কৰিব নোৱাৰিব চাকরি লাগিলে সি অসমীয়াই নহওক কিয় এয়া আছিল অসমৰ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মার মন্তব্য কিন্তু একেগৰাকী হিমন্ত বিশ্ব শর্মার সরকারে ইয়াৰ উলুটাৰ সিদ্ধান্ত লব পাৰেনে 24 নৱেম্বৰত বঙাইগাঁৱত অনুষ্ঠিত হৈছিল অসম চৰকাৰৰ কেবিনেট বৈঠক এই কেবিনেট বৈঠকতে লোৱা হ'ল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মাত্র কিছুদিনৰ পূৰ্বে কৰা মন্তব্যৰ বিপৰীত সিদ্ধান্ত এতিয়াৰ পৰা অসমীয়া নাজানিলেও চাকৰি কৰিব পাৰিব অসমত অসমত লোকসেৱা আয়োগৰ পৰীক্ষাত এতিয়াৰ পৰা নাথাকিব অসমীয়া ভাষাৰ বাধ্যতামূলক কাকত অর্থাৎ APSC পরীক্ষাত এলাগি হল অসমীয়া ভাষা জাতীয় বীর লাচিত বৰফুকনৰ স্বদেশ প্ৰেমক সুঁৱৰি মহাবীৰগৰাকীলৈ শ্ৰদ্ধাঞ্জলি জনায় এই জাতিবিৰোধী সিদ্ধান্ত ললে হিমন্ত বিশ্ব শর্মাৰ কেবিনেটে যি সিদ্ধান্ত এতিয়া তুলপাৰ লগাইছে ৰাজ্য উল্লেখযোগ্য যে UPSC পরীক্ষাটো অষ্টম অনুসূচীৰ ভাষাকেইটাৰ এখন বাধ্যতামূলক কাকত থাকে ভাৰতীয় সংবিধানৰ অষ্টম অনুসূচীৰ অধীনত থকা অসমীয়া ভাষাৰ কাকততো প্ৰাৰ্থীয়ে পৰীক্ষাত বহিব পাৰে কেৱল সেয়ে নহয় অন্ধ্ৰপ্ৰদেশ তামিলনাডু মহাৰাষ্ট্ৰ আদি ৰাজ্যত নিজ নিজ লোকসেৱা আয়োগৰ পৰীক্ষাত একোখনকৈ বাধ্যতামূলক কাকত আছে বহু পৰীক্ষা নিৰীক্ষাৰ অন্তত অসমতো কৰা হৈছিল এই ব্যৱস্থা কিন্তু লাচিত দিৱসৰ দিনটোতে জাতি মাটি আৰু ভেটিৰ চৰকাৰৰ এই সিদ্ধান্তই এতিয়া স্তম্ভিত কৰিছে ৰাজ্যৰ সচেতন জনতাক উল্লেখ্য যে ৰাষ্ট্ৰসংঘৰ ভাষা বিজ্ঞানীসকলৰ গৱেষণালব্ধ প্ৰতিবেদন অনুসৰি যোৱা 1950 চনৰ পৰা 2010 চনলৈকে 60টা বছৰৰ ভিতৰত 230টা ভাষাৰ মৃত্যু ঘটিছে ইয়াৰ প্ৰধান কাৰণ হ'ল ভাষা কোৱা লোকৰ সংখ্যা কমি যোৱা এক শ্ৰেণীৰ গৱেষকে মত প্ৰকাশ কৰিছে যে আগন্তুক 50 বছৰৰ পাছত ভাৰতত কেৱল হিন্দী আৰু তামিল ভাষা দুটাহে জীয়াই থাকিব এক স্বকীয় ভাষাশৈলীৰে জোনাকী যুগৰ পৰা আজিৰ অৱস্থাত উপনীত হোৱা অসমীয়া ভাষা সম্প্ৰতি গভীৰ সংকটৰ মুখত সময়ৰ পৰিৱৰ্তন বিশ্বায়নৰ প্ৰত্যক্ষ প্ৰভাৱ উদ্যোগিক বিকাশ আদিয়ে আমাৰ অজ্ঞাতেই ভাষাটোৰ ওপৰত পৰোক্ষভাৱে প্ৰভাৱ পেলাইছে এতিয়া চৰকাৰীভাৱেই যদি নিজা ভাষাটোক এনেদৰে অৱহেলা কৰা হয় তেনেহ'লে ভাষাৰ অপমৃত্যুলৈ আৰু কিমান দূৰ বাকী